Hello everyone, welcome to Fusion Learning. আজি আমি নিউমাৰিক সেশনটোৰ লেকচাৰ নাম্বাৰ 2 পঢ়িম। লাষ্ট ক্লাছত আমি কেইটামান কুৱেশ্যন আছিলে, মানে আমাৰ কেইটামান কুৱেশ্যন আছিলে। সেই কুৱেশ্যনটো এটা কথা ওলাইছিলে যে কেপলাৰ্ছ ল' কথা। মানে এই কুৱেশ্যনটো সলভ কৰিবলৈ যাওঁতে আমি কেপলাৰ্ছ ল' অফ প্লেনেটাৰী মশ্যনৰ কথা জানিব লাগিব বুলি মই কৈছিলোঁ। কিন্তু কথাটো হ'ল কেপলাৰ্ছ ল' কি বস্তু কোনোবাই নাজানো বুলি ক'লে ভালকৈ। কেপলাৰ্ছ থাৰ্ড ল' অফ প্লেনেটাৰী মশ্যন বুলি কয়। সেই লটো ইয়াত এপ্লাই হ'ব। সেই লটোৱে কি কয় যে লিখিব নালাগে, কিতাপৰ পৰা পঢ়িবি। ষ্টিল মই লিখি দিছোঁ, তথাপিও লিখিব মন গৈছে লিখিলোঁ আৰু। কেপলাৰ্ছ থাৰ্ড ল অফ প্লেনেটাৰী মশ্যন। ইম্পৰ্টেণ্ট নহয়, ইম্পৰ্টেণ্ট হয়, চৰি। This law states that the square of the period t of revolution of a planet around the sun is proportional to cube of the semi-major axis A of the orbit. আমাৰ প্লেনেটৰ অৰ্বিটবোৰ কেনেকুৱা? চাৰ্কুলাৰ নে? চাৰ্কুলাৰ নে? জানোনে কথাটো? নাজানো বুলি কৈ দে ঘাপকে। এইটো যেনিবা ছান, এনেকুৱা চাৰ্কুলাৰ নে আমাৰ অৰ্বিট কেইডাল? ইলিপ্টিকেল? এইডাল কয় মেজৰ এক্সিছ, এইডালক কয় মাইনৰ এক্সিছ। সেমি মেজৰ এক্সিছ মানে এ পাৰ্টটো, সেমি মাইনৰ এক্সিছ মানে এ পাৰ্টটো। সেমি মেজৰ এক্সিছ মানে এ পাৰ্টটো এ বুলি কৈছে। স্কোয়াৰ অফ দ্য পিৰিয়ড অফ ৰিভলিউশ্যন মানে পিৰিয়ড অফ ৰিভলিউশ্যন টাইম পিৰিয়ড বুলি ক'ব পাৰি। ইয়াৰ এপাক ঘূৰোঁতে কিমান টাইম লাগে। চ' টি স্কোয়াৰ, স্কোয়াৰ অফ পিৰিয়ড অফ ৰিভলিউশ্যন ইজ প্ৰপৰ্চনেল টু কিউব অফ সেমি মেজৰ এক্সিছ এ কিউব। ইয়াক মই এনেকৈ লিখিব পাৰিমনে? টি স্কোয়াৰ ইজ ইকুৱেল টু কে এ কিউব। টি স্কোয়াৰ বাই এ কিউব ইজ ইকুৱেল টু কে। ইয়াত ফাৰ্ষ্ট এটা প্লেনেটৰ কাৰণে যদি কনচিডাৰ কৰোঁ, মানে টি ওৱান স্কোয়াৰ বাই এ ওৱান স্কোয়াৰ। নেক্সট মই আৰু এটা প্লেনেটৰ কাৰণে কনচিডাৰ কৰিলোঁ টি স্কোয়াৰ টি টু স্কোয়াৰ প্ৰপৰ্চনেল টু এ টু কিউব। চ' টি টু স্কোয়াৰ বাই এ টু কিউব ইজ ইকুৱেল টু কে বুলি লিখিব পাৰিমনে? তাৰ মানে টি ওৱান স্কোয়াৰ বাই এ ওৱান কিউব ইজ ইকুৱেল টু টি টু স্কোয়াৰ বাই এ টু কিউব। So T1 square by T2 square is equal to A1 square by A2 square. তাৰ মানে কি, আমি যদি ইয়াত চাৰিটা এলিমেণ্ট আছে ন, T1 square, T2 square, A1 square, A2 square, আমি যদি তাৰে তিনিটাৰ ডাটা পাই যাওঁ, ফৰ্থ এলিমেণ্টটোৰ ডাটা উলিয়াব পাৰিমনে? পাৰিমনে? পাৰিম। সেইটো বস্তুৱে আমি এপ্লাই কৰিম আমাৰ কুৱেশ্যনটোত। চ' কেপলাৰ্ছ থাৰ্ড ল অফ প্লেনেটাৰী মশ্যন বুজি পালি নে? This law states the square of the period of revolution of a planet around the sun is proportional to cube of the semi-major axis A of the orbit. So আমি এটা কুৱেশ্যনটো কৰোঁ। Suppose there exists a planet that went around the sun twice as fast as Earth. What will be the orbital size as compared to that of Earth? So orbital size to সুধিছে। Orbital size to মানে আমাক সেমি মেজৰ এক্সিছডাল সুধিছে। সেমি মেজৰ এক্সিছডাল
কম্পেয়াৰ টু আৰ্থ কিমান সুধিছে। Let the period of revolution of the earth is equal to TE. As the যিহেতু কি বুলি কৈছে planet goes around the sun twice as fast as the earth. আৰ্থতকৈ দুগুণ স্পীড বেছি তাৰ। তো আৰ্থৰ যদি এপাক ঘূৰিবলৈ TE লাগিছে, ইয়াৰ কিমান লাগিব প্লেনেটটোৰ? TP। হাফ অফ TE হ'বনে? এইটো বুজি পালিনে? এইটো বুজি পাব লাগিব। এইটো বুজি পালিনে? কোনোবাই বুজি নোপোৱাকৈ আছ নি? Orbital size of the earth এই কিমান জাননে? 1 astronomical unit। আমাক কি উলিয়াব লাগে? Orbital size of the planet AP is equal to question mark। From Kepler's law, TE square by আমি কি উলিয়াম? AP উলিয়াম ন? P টো ওপৰত দিম। TP square by TE square is equal to AP cube by AE cube। So AE to 1 কিয় লিখিব পাৰো? AP is equal to TP by TE to the power 2 by 3 into AE। পাৰিমনে? এইডোখৰ বুজি পালিনে? এতিয়া TP মানে কিমান লিখিছিলো? হাফ অফ TE। half of TE by TE to the power 2 by 3 into 1 astronomical unit। AP is equal to half of TE by TE into 1 astronomical unit। ইয়াৰ ওপৰত 2 by 3 এটা আছিলে ন? 2 by 3 আছে। So কিমান হ'ব? হাফ থাকিলে TE cancel, half to the power 2 by 3 into 1 astronomical unit। half মানে 0.5 to the power 2 by 3। half to the power 2 by 3 কিমান হ'ব? কৰ প্ৰথম স্কোয়াৰ কৰি ল, তাৰপৰা কিউব ৰুট উলিয়া। ঐ ওচৰত কেলকুলেটৰ নাই নি? (0.63 astronomical unit। ঠিক আছে এতিয়া? Sir, মই 0.83 ওলাল, 0.083। 0.083 হ'ব পাৰে। ৰহ মই আকৌ এবাৰ কৰি চাওঁ।
কিউব ৰুটটো কেনেকৈ উলিয়াবে মোৰ তেনেকুৱা কেলকুলেটৰ নাই নহয় shift 0.63 হ'ব 0.629 ওলাইছে চাবা কৈছা বহুত হ'ব বা বাকী কিটা মই কি বিদ্ৰম আমাৰ ফাৰহান কেলকুলেটৰত ওলাইছেনে সেইটো পেজত কেলকুলেট কৰি চাবি শিফ্ট বোলা বস্তু এটা দাবি পিছত এই কিউব ৰুট উলিয়াব পাৰি কিউব ৰুট অফ এক্স বুলি এটা আছে কেলকুলেটৰটোত এই এক্সটো জেগাত 0.5 স্কোৱাৰ বহাই দিবি মানে 1/4 এটা নেক্সট কনচিডাৰ এ হোৱাইট ড্ৰাফ এণ্ড নিউট্ৰন ষ্টাৰ হোৱাইট ড্ৰাফ আৰু নিউট্ৰন ষ্টাৰ এইটোত একচুৱেলি কি হয় জানানে ডেড ষ্টাৰে হয় ইচ অফ ওৱান সোলাৰ মাছ এটা মাছ কিমান দিয়া আছে 1 সোলাৰ মাছ দ্য ৰেডিয়াছ অফ হোৱাইট ড্ৰাফ ইজ সেম এজ ডেট অফ আৰ্থ হোৱাইট ড্ৰাফৰ ৰেডিয়াছটো সেম হয় এণ্ড দ্য ৰেডিয়াছ অফ নিউট্ৰন ষ্টাৰ ইজ 10 কিলোমিটাৰ no determine the densities of two types of stars দুইটাই density take mass of the sun solar mass মানে mass of the sun one solar mass দিছে ন solar mass মানে কি mass of sun 2 into 10 to the power 30 kg for white dwarf mass কিমান 1 solar mass 2 into 10 to the power 30 kg r equal to কিমান 6400 কিলোমিটাৰ ইয়াক যদি মিটাৰলৈ নিও 64 into 10 to the power 5 মিটাৰ হ'বনে মিটাৰলৈ নিলে 3টা জিৰ' লগ খাই যাব 2টা জিৰ' 3টা জিৰ' মিলি 10 to the power 5 মিটাৰ density of white dwarf mass divided by volume density হয় নে mass কিমান দিয়া আছে 2 into 10 to the power 30 volume কি হ'ব 4/3 pi r cube হ'বনে মানে 2 into 10 to the power 30 4/3 into pi into r কিমান আছিলে 64 into 10 to the power 5 আছিলে সো কিমান লাভ এইটো 10 to the power 9 ত লাগে মোক এইটো হোল কিউব হ'ব 64 into 10 to the power 5 হোল কিউব এইটো হ'বনে চেক কৰ ওলাইছে স্যার কেলকুলেটৰ ইউজ কৰিবলৈ শিকিবি দেই
এইবোৰ চেক কৰিবি, কেলকুলেটৰ ইউজ কৰি চেক কৰিবি। হ'ল। চ' কালিৰ কুৱেশ্যনকেইটা আমি কৰিলোঁ, এতিয়া আজিৰ কুৱেশ্যনকেইটা কৰোঁ। আজি কেইটামান কুৱেশ্যন বৰ ধুনীয়া ধুনীয়া কুৱেশ্যন, মানে ডিফিকাল্ট নহয়, বাট শিকিবলগীয়া বহুত ধুনীয়া কুৱেশ্যন আছে। এইটো নহয় বাৰু। অন এ 60 কিলোমিটাৰ ট্ৰেক, এটা ট্ৰেক আছিলে, ট্ৰেকটো কিমান? 60 কিলোমিটাৰ। A train travels the first 30 kilometer uniform speed of 30 kilometer per hour. First 30 kilometer কেনেকৈ গ'ল? এই 30 কিলোমিটাৰটো কেনেকৈ গ'ল? 30 কিলোমিটাৰ per hour. নেক্সট কিমান বাকী থাকিলে? নেক্সট 30 কিলোমিটাৰ বাকী থাকিলে যাবলৈ। How fast must the train travels the next 30 kilometer? Next 30 kilometer ট্ৰেইনখন কিমান স্পীডত যাব লাগিব? So as to average 40 কিলোমিটাৰ per hour for the entire trip. গোটেই ট্ৰিপটোত তাৰ এভাৰেজ 40 কিলোমিটাৰ per hour হ'ব লাগিব। কোনোবাই এইটো এক্স ধৰি এভাৰেজ 40, 30 প্লাছ এক্স বাই 2 ইজুকেল টু 40 কৰি এক্সৰ ভেলুটো উলিয়াম বুলি ভাবিছে নি? এভাৰেজ উলিয়াব দিছে, ইয়াৰ আৰু ইয়াৰ এভাৰেজ এইটো 30 প্লাছ এক্স বাই 2 ইজুকেল টু 40, চ' 30 প্লাছ এক্স ইজুকেল টু 80, এক্স ইজুকেল টু 50। বেয়া নি আইডিয়াটো? ভুল নি মই কোৱা কথাটো? স্যার মই কথা এটা সুধো। ইকুৱেশ্যনটো মোচন ইন এ ষ্ট্ৰেট লাইনৰহে আছিলে। এতিয়া আমি মোচন ইন এ ষ্ট্ৰেট লাইন পালোহি আকৌ। এতিয়াচোন মোচন ইন এ প্লেন লিখা আছে যে। আৰে এইটো মানে মই পিপিটিটো বনালো ন, পিপিটিটো বনোৱাৰ পিছত দেখিলো যে মই এইটো অঁতৰাবলৈ পাহৰি থাকিলো। তাৰপিছত মোক আকৌ মন নগ'ল আৰু এইটো অঁতৰাবলৈ, প্ৰতিখন শ্লাইডত গৈ গৈ মই গম পাইছিলো ময়ে হৈ গ'ল। এইটোক মই S1 বুলি ধৰিলো, এইটোক মই S2 বুলি ধৰিলো। S1 ইজুকেল টু S2 হয়, S1 ইজুকেল টু S2, এইটোক মই অভাৰঅল S ধৰি দিলো 30 কিলোমিটাৰ। V1, এইটোক মই V1 বুলি ধৰিছো, V1 ইজুকেল টু 30 কিলোমিটাৰ পাৰ আৱাৰ। V এভাৰেজ কিমান হ'ব? কিমান দিয়া আছে? এইটো এভাৰেজ ভেলচিটি V এভাৰেজ ইজুকেল টু 40 কিলোমিটাৰ পাৰ আৱাৰ। V2 টো উলিয়াব লাগে হয়নে? We know that, আমি জানো যে V এভাৰেজ ইজুকেল টু টোটেল ডিষ্টেন্স হয়নে, ডিভাইডেড বাই টোটেল টাইম টেকেন। টাইম ইজুকেল টু কিমান? স্পীড ইকুৱেল টু ডিষ্টেন্স ডিভাইডেড বাই টাইম। টাইম ইজুকেল টু ডিষ্টেন্স ডিভাইডেড বাই স্পীড হ'বনে? স্পীড ইজুকেল টু ভেলচিটি বুলি কওঁ, ভেলচিটি ইকুৱেল টু ডিষ্টেন্স ডিভাইডেড বাই টাইম। চ' টাইম ইজুকেল টু ডিষ্টেন্স ডিভাইডেড ভেলচিটি হ'বনে? ইয়াত মই ডিষ্টেন্সটো কি বুলি ধৰি দিছোঁ? S, টুৱাইচ অফ S বুলি ধৰিলো মই এইটো। T1 মানে কি হ'ব? S বাই V1। T2 মানে কি হ'ব? S বাই V2 হ'বনে? ওপৰত আছে, হ'ব। ওপৰত আছে টুৱাইচ S, ইয়াৰ পৰা মই S এটা কমন ল'ম, 1 বাই V1 প্লাছ 1 বাই V2। এই Sটোৱে কটাকটি যাবগৈ। চ' V এভাৰেজ ইজুকেল টু কি থাকিলে? 2 ডিভাইডেড বাই 1 বাই V1, 1 বাই V2, 2 V1 প্লাছ V2
v1 v2 2v1 v2 divided by v1 plus v2 হ'ব নে হ'ব এভাৰেজ কিমান দিয়া আছিলে 40 v1 কিমান দিয়া আছিলে 30 v2 গম নাপাওঁ v1 কিমান দিয়া আছিলে 30 প্লাছ v2 so মই a2 0 কেনসেল কৰিব পাৰিম 2 times 60 plus 2v2 is equal to v2 और ये 3 থাকি গ'ল না 3v2 মোৰ নেগেটিভত ওলাই গৈছে হ'বনে so v2 is equal to কিমান 60 কিলোমিটাৰ পাৰ আৱাৰ তাৰ মানে কি এই সেকেন্ড পাৰ্টটোত 60 কিলোমিটাৰ পাৰ আৱাৰ স্পিডত যদি যায় তেতিয়াহ'লে এভাৰেজ ভেলোচিটি কিমান হ'ব 40 কিলোমিটাৰ পাৰ আৱাৰ বুজিলি তো সৰু কোৱেশ্চন খালি প্ৰেক্টিছ নকৰাৰ কাৰণে আমাৰ প্ৰবলেম কিছুমান হয় আমি প্ৰেক্টিছ কৰি থাকিলে আমি এইবোৰ একদম ইজি হৈ পৰিব এটা প্ৰেক্টিছ কৰি থকা মানুহৰ কাৰণে সেকেন্ডত ওলাই পৰিব এইটো আৰু আমি এটা বস্তু ইয়াত আমি এই এভাৰেজ ভেলোচিটি আমাক যদি অকল ভেলোচিটি দিয়া থাকে এভাৰেজ ভেলোচিটি ফৰ্মুলাটো পালোনে আমি নেক্সট টাইমৰ পৰা এইখিনি কাম নকৰোঁ যদি আমাক ভেলোচিটি দুটা দিয়া থাকে আমি এভাৰেজ ভেলোচিটি এইটো ফৰ্মুলা ইউজ কৰি আনসাৰ উলিয়াম এই ফৰ্মুলাটো ততি সাইডত লিখ v average is equal to 2v1 v2 by v1 plus v2 এটো কত লাগিবই লাগিব ক্যালেন্ডার পাছফালে তই ৰেডি কৰিলি নে হে বস্তুটো এটা কৰিলে দুটাই কৰিলে ভাৰহানো কৰিলে A body covers 1/3 of its journey with speed u, next 1/3 with speed v, and last 1/3 with speed w. মানে যিমানটো ডিসটেন্স আছিলে তিনি ভাগ কৰি দিলে মই ডিসটেন্সটো 28x বুলি ধৰিলো এটো পাৰ্ট x এটো পাৰ্ট x এটো পাৰ্ট x প্ৰথম পাৰ্টটো জাৰ্নি কৰিলে স্পিড u সেকেন্ড পাৰ্টটো জাৰ্নি কৰিলে স্পিড v and the last পাৰ্টটোত কিমান জাৰ্নি কৰিলে স্পিড w আগতে আমি দুটা স্পিড দিয়া আছিল এখানে আমি ডাইৰেক্ট প্লট কৰিব পাৰিছিলো এই ফৰ্মুলাটোত হয় না ইয়াত দুটা স্পিডতে কামত দিব v1 আৰু v2 এতিয়া মাছত তিনটা স্পিড আহি গ'ল ক্যালকুলেট দ্য এভাৰেজ স্পিড অফ দ্য বডি ডিউৰিং দ্য এন্টায়াৰ জাৰ্নি সো প্ৰথমতে আমি কওঁ এভাৰেজ স্পিডৰ ফৰ্মুলা কি total distance divided by total time taken. Let total distance is equal to 36. Generally আমি x ধৰো 36 কিয় ধৰিছো কাৰণ আমি তিনটা ইকুৱেল পাৰ্টত ভাগ কৰিম মোক ফ্ৰেকশন নালাগে মই প্ৰবলেম কিয় সলভ কৰিছো মোক ইজি কে সলভ কৰিবলৈ শিকিবলৈ সো মই x ধৰিলো আনসাৰ লাও x ধৰিলে ডিফিকাল্ট কৰি আকৌ কটাকটি কৰিব নাই মই 36 ধৰিছো মোক নেচাৰেল নাম্বাৰত লাগিব মানে কনস্ট্যান্ট কিটা নেচাৰেল নাম্বাৰত লাগিব মোক ফ্ৰেকশনত নালাগে টোটাল টাইম টেকেন কিমান হ'ব speed is equal to distance divided by time so distance is equal to আমাক কি লাগে time sorry time equal to distance divided by speed speed কিমান প্ৰথমতে speed কিমান u distance কিমান x time কিমান লাগিব x by u ইয়াত কিমান লাগিব x by v এই পাৰ্টটোত কিমান লাগিব x by w এডখ বুজি পালি নে হ্যাঁ should I repeat okay
ইয়াৰ পৰা যদি মই x এটা কমন লওঁ 1/u plus 1/v plus 1/w, এতিয়া মই x কমন লৈ তিনিটা যদি LCM লওঁ u v w, ইয়াত কি থাকিব u v, ইয়াত কি থাকিব u w, ইয়াত কি থাকিব ইয়াত u v নহয় w v, ইয়াত কি থাকিব u v, u এ ইয়াক ডিভাইড কৰিলে v w থাকিব, w v v w একেই কথা। ঠিক আছে এইডোখৰলৈকে। এতিয়া a টোটেল ডিষ্টেন্স আছে, টোটেল টাইম আছে, ইয়াত প্লট কৰি দিম এভাৰেজ স্পীড। therefore এভাৰেজ স্পীড টোটেল ডিষ্টেন্স কিমান পাইছিলো, টোটেল ডিষ্টেন্স 28x, টোটেল টাইম কিমান পালো x, ওপৰত কিমান কৈছিলো ভি ডাব্লিউ ইউ ডাব্লিউ আৰু ইউ ভি ডাব্লিউ। চ' এক্স এক্স কাট খাই গ'ল 3 ইউ ভি ডাব্লিউ প্লাছ ইউ ডাব্লিউ প্লাছ ইউ ভি। এইবোৰ কম্পিটিটিভ এক্সামৰ কুৱেশ্যন। এনেকুৱাই আহে, জে ডাব্লিউ কথা নাই কোৱা, মই যিকোনো এটা কম্পিটিটিভ এক্সাম। নেক্সট কুৱেশ্যনটো চাওঁ, বুজি পালি ন? এইটো ভাল দিছে। এটা চাৰ্কুলাৰ ট্ৰেক আছিলে, কেনেকুৱা ট্ৰেক? circular track. A cyclist moving on a circular track of radius 100 meter. A circular track do radius কিমান দিয়া আছে 100 meter, radius কিমান দিয়া আছে 100 meter, completes one revolution মানে a point to par গৈ a point to পাওতে time কিমান লাগে 4 minute. What is his average speed? Number 2, average velocity 1 full revolution. So average velocity কিমান হ'ব 1 full revolution ত? মুখত ক এভাৰেজ ভেলোচিটি কিমান হ'ব? পেন ইউজ নকৰাকে ইমান টাইম লাগে নি? এভাৰেজ ভেলোচিটি ফৰ্মুলাটো কি ভাৰ্গৱ? এভাৰেজ ভেলোচিটি ফৰ্মুলাটো কি ফাৰহান? হে total distance বা total time, এভাৰেজ ভেলোচিটি ডিসটেন্স আহে নি? total displacement বা total time, Spent by time. কি আহে ডিসটেন্স বাই টাইম, এভাৰেজ ভেলোচিটি স্পীড নহয়, এভাৰেজ ভেলোচিটি ডিসপ্লেসমেন্ট বাই টাইম। কি হয় displacement by time, ওৱান ফুল ৰিভলিউশন মানে ইয়াৰ পৰা যদি ষ্টাৰ্ট কৰিলে ফুল ৰিভলিউশনৰ পাছত ইয়াতে থাকিবহি নে? ডিসপ্লেসমেন্ট কিমান হ'ল 0, এভাৰেজ ভেলোচিটি কিমান হ'ব 0, 0, কেঁচা হৈ আছ। এতিয়া স্পীডৰ কাৰণেতো ডিসটেন্স লাগিব। সো এটা ৰিভলিউশনত কিমান ডিসটেন্স ট্ৰেভেল কৰিব? এটা ৰিভলিউশনত কিমান ডিসটেন্স ট্ৰেভেল কৰিব? এটা ৰিভলিউশনত কিমান ডিসটেন্স ট্ৰেভেল কৰিব? ক
ৰেডিয়াছ 100 মিটাৰ, এইডোখৰ পৰা এইডোখৰলৈ 100 মিটাৰ, ই ঘূৰিব ইয়াৰ পৰা ইয়ালৈকে এনেকে। ইয়াক যদি মই কওঁ বৰপুখুৰী পাৰটো এক পাক ঘূৰ, ই মাজৰ পৰা এনেকে জুখি দিব। ইমান দূৰ মই জৰিলো। হয়নে? হয়নে বাৰু? এইডোখৰ পৰা ই দৌৰি দৌৰি ইমান দূৰ পালেগে, ই জুখিলে এইডোখৰ। চাৰ্কুমফাৰেন্স নহয় নি? হয় চাৰ্কুমফাৰেন্সটো আকৌ এইটো কি হয়? চাৰ্কুল হয় নাই? চাৰ্কুলৰ চাৰ্কুমফাৰেন্সৰ ফৰ্মুলাটো কি? 2 পাই 2 পাই r। 2 পাই r। r কিমান দিয়া আছে? 100 মিটাৰ। 2 পাই ইনটু 100 মিটাৰ ইজ ইকুৱেল টু 200 পাই মিটাৰ বুলি লিখিব পাৰিম। টাইম কিমান দিয়া আছে? কিমান মিনিটত? 4 মিনিটত। So average speed, total distance by total time taken is equal to 200 pi by 4 minute is equal to 50 pi, এইটো মিটাৰ আছিলে ন, মিটাৰ পাৰ মিনিট। এতিয়া মই মিটাৰ পাৰ মিনিটতে থৈছো। এক্সামত যিহত ইউনিটটো লাগে বুলি কয় আমি তালৈ লৈ যাব লাগিব। যদি মিটাৰ পাৰ ছেকেণ্ডত লাগে মিটাৰ পাৰ ছেকেণ্ডলৈ নিম। হ'ল? এভাৰেজ ভেলচিটি ইকুৱেল টু কিমান? ডিসপ্লেসমেন্ট বাই টাইম। ডিসপ্লেসমেন্ট কিমান? 0 বাই টাইম ইজ ইকুৱেল টু 0। এইটো টোটেল ডিসপ্লেসমেন্ট লিখিব পাৰো, টোটেল ডিসপ্লেসমেন্ট বাই টোটেল টাইম। হেল্ল' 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 হ'ল? এই কুৱেশ্যনটো অলপ এই কুৱেশ্যনটো অলপ পঢ়। মই পটককৈ আহিছোঁ 1 মিনিটত। চালিনে? আনসাৰ ওলালে নে? আনসাৰ ওলালে নে? কিমান ওলাইছে? অকমান আগত কৰি আহিছিলো। আনসাৰ ওলাইছে নে? কাৰ আনসাৰ নাই লোৱা? Sir, 48 होगा ना? 48 হ'ব। ওলাইছে নে 48 চবৰে? A car covers the first half to the A car covers the first of the distance between two places at the speed of, মানে প্ৰথমতে স্পীড তাৰ 40 কিলোমিটাৰ পাৰ আৱাৰ আছিলে, নেক্সট স্পীড তাৰ 60 কিলোমিটাৰ পাৰ আৱাৰ আছিলে। এভাৰেজ স্পীড ল'ব কৈছে। V1 40 কিলোমিটাৰ পাৰ আৱাৰ, V2 60 কিলোমিটাৰ পাৰ আৱাৰ। Average speed is equal to
2v1 v2 divided by v1 plus v2, 2 into 40 plus 60, sorry, 40 into 60 divided by 40 plus 60, 4 to the 8, 8 6 the 48, 4800 divided by 100 is equal to 48 kilometer per hour. This is a question দেই যতেই না হোক A train moves with a speed of 30 km per hour in the first 15 minutes. 15 minutes 30 km per hour goal. With another speed of 40 km per hour in the next 15 minutes. Next 15 minutes 40 km per hour goal. Then with speed of 60 km per hour in the last 30 minutes. Next 30 minutes 60 km per hour goal. Calculate the average speed of train. Total distance will have level. প্ৰথম 15 মিনিটত কিমানত গল 30 km per hour so speed into time distance হবনে speed is equal to distance by time so distance is equal to speed into time so 30 এটো কিলোমিটাৰ per hour আছিল এটো মিনিটত আছে 30 into 15 by 60 কৰিব পাৰিম নে আৱাৰলে যাবগে plus next 15 minute 40 km per hour 40 into 15 by 60 কৰিব পাৰিম নে পাৰিম plus 60 into 30 by 60 কৰিব পাৰিম নে পাৰিম per hour লে গুচি যাব তেতিয়া সব কিমান হ'ব 32 যা এটো 7.5 হ'ব নে এটো কিমান হ'ব 0 0 গুচি গল 2 ইয়াত 3 ইয়াত 3 5 যা এটো 10 plus 60 60 30 40 47.5 কিলোমিটাৰ হবনে টোটাল ডিসটেন্স হবনে টোটাল টাইম টেকেন কিমান 15 মিনিট প্ৰথম 15 মিনিট আকৌ 15 মিনিট আকৌ 30 মিনিট ইজুগালু কিমান 60 মিনিট ইজুগালু কিমান 1 hour so average speed v average is equal to কিমান হ'ব 47.5 kilometer divided by 1 hour equal to 47.5 kilometer per hour সব ঠিকে আছিলে জাস্ট এডখ কই ললে এটো প্লট কৰিব পাৰিলে আনসাৰটো ওলাই যাব হল বুজি পোৱা গল লাস্ট এটা কোয়েশ্চন আছে the displacement x of a particle মানে displacement to বুঝাইছে x এ which varies with time t মানে displacement to time ৰ লগত হলনি হৈ থাকিব displacement to time ৰ লগত হলনি হৈ থাকিব আৰু সেই displacement to কোনটো ইকুৱেচনে বুজাইছে এই ইকুৱেচনটো বুজাইছে find the position velocity and acceleration of the particle at t equal to 0 so time t equal to 0 আমাক পজিশন উলিয়াব কৈছে পার্টিকলটো মানে x ৰ ভ্যালু উলিয়াব কৈছে ভেলোসিটি উলিয়াব কৈছে তাৰ মানে dx/dt উলিয়াব কৈছে এক্সিলাৰেশন উলিয়াব কৈছে dx²/dt² উলিয়াব কৈছে at time t equal to 0 now when will the velocity of particle become 0 কেতিয়া velocity of particle 0 হ'ব কোনটো টাইমত পার্টিকলটোৰ velocity 0 হ'ব এটো উলিয়াব লাগিব can we call the motion of the particles as one with uniform acceleration আমি হে motion of the particle to
ইউনিফৰ্ম এক্সিলাৰেশ্যনত আছে বুলি ক'ব পাৰিমনে? এই লাষ্টৰ ষ্টেটমেণ্টটোৰ পৰা শিকিবলগীয়া কথা আছিলে। Position x is equal to 4t square minus 15t plus 25. Velocity v equal to dx by dt is equal to কিমান হ'ব 8t minus 15 হ'বনে? Acceleration a equal to dv by dt is equal to 8. এইকেইটা হ'বনে? থামছ আপ দি দিয়া যদি হ'ব। এটা কি এট টাইম t ইকুৱেল টু 0 এই তিনিটা বস্তু পজিশ্যন উলিয়াব দিছে, ভেলচিটি উলিয়াব দিছে, এক্সিলাৰেশ্যন উলিয়াব দিছে। কোনটো টাইমত? এট টাইম t ইকুৱেল টু 0। এট টাইম t ইকুৱেল টু 0 পজিশ্যন x ইজ ইকুৱেল টু আমি যদি t ইকুৱেল টু 0 পুট কৰোঁ এই পাৰ্টটো 0 হৈ যাব, এই পাৰ্টটো 0 হৈ যাব, থাকিব কিমান 25। ইয়াত একো ইউনিট নাই ন, চ' 25 লিখিব লাগিব। গোটেই কুৱেশ্যনটোত একো ইউনিট নাই ছাৰ। লিখিব পাৰোঁ মিটাৰ, কোনোবাই যদি ধৰিব বিচাৰোঁ। এক্সামত এতিয়া লিখিলে ভুল হ'ব নেকি? এক্সামত কেতিয়াও ইউনিট নিদিয়াকৈ নিদিয়েই। চ' ভেলচিটি কিমান হ'ব টাইম t ইকুৱেল টু 0? ভেলচিটি কিমান হ'ব -15। আৰু এক্সিলাৰেশ্যন কিমান হ'ব 8। তহঁতৰ মন গৈছে ধৰিব পাৰ। মই ইয়াত একচুৱেলি মিটাৰ বুলি এটা দি দিওঁ, মই গম পাইছা নাই? এই বস্তুটো এটাই জেগাত দিব লাগে এম বুলি, তেতিয়াই মই ইয়াত মিটাৰ বুলি দিব পাৰিম। ইয়াত মিটাৰ পাৰ ছেকেণ্ড আৰু টি ইজ ইন ছেকেণ্ড বুলি দিব লাগিছিলে। টি ইজ ইন ছেকেণ্ড। এক্সিলাৰেশ্যন এ ইজ ইকুৱেল টু 8 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ। নহ'লে কুৱেশ্যনটো উকা উকা লাগিছে হয় নাই? হয় নাই বাৰু? এতিয়া নেক্সট কুৱেশ্যনটো হ'ল হুৱেন উইল দ্য ভেলচিটি অফ পাৰ্টিকল বিকাম 0? কেতিয়া ভেলচিটি 0 হ'ব? কোনটো টাইমত? ভেলচিটি এইটো ওলাইছিলে, টাইমৰ ওপৰত ডিপেণ্ড কৰে 80 - 15। When velocity will become 0, তাৰমানে এই পাৰ্টটোক মই 0 বনাই দিম। 80 - 15 is equal to 0. 80 equal to 15. T is equal to 15 by 8. কিমান হ'ব? 1 2 কম হ'ব 1.875 মিটাৰ পাৰ ছেকেণ্ড। এতিয়া নেক্সট কুৱেশ্যনটো কি আছিলে? Can we call the motion of the particles as one with uniform acceleration? Motion of the particle to uniform acceleration আছে নে আমি ক'ব পাৰিম নে নাই? ক। অপশ্যন 1 yes, অপশ্যন 2 no. Yes. Why? So acceleration 0 থাকোতে এতিয়া আছে, নৰ্মেল থাকোতে এতিয়া আছে। সেইটো হয়। আৰু অলপ ভালকে ইউনিফৰ্ম এক্সেলাৰেশ্যন হয়। এই এক্সিলাৰেশ্যনৰ টাৰ্মটো যেতিয়া উলিয়াইছোঁ, এই টাৰ্মটো টাইমৰ ওপৰত ইণ্ডিপেণ্ডেণ্ট হয়, ই চেঞ্জ নহয়।
ভাৰ্গৱে কথাটো ঠিকে আছে মই অকণমান ভালকৈ কৈছোঁ এচিলাৰেশ্যনৰ যেতিয়া আমি এক্সপ্ৰেশ্যনটো উলিয়াইছিলোঁ dv বাই dt কৰি আমি যিটো বস্তু পাইছোঁ সেই বস্তুটো ইণ্ডিপেণ্ডেণ্ট অফ টাইম হয় বা ইণ্ডিপেণ্ডেণ্ট অফ এনি ভেৰিয়েবল ই কনষ্টেণ্ট পাইছোঁ চ' কনষ্টেণ্ট পাইছোঁ মানে গোটেই টাইমটোত একেটাই এচিলাৰেশ্যন আছিলে yes the particle has a uniform acceleration because it does not depend on time t কাৰণ ই টাইম টিৰ ওপৰত ডিপেণ্ড নকৰে ঠিক আছে হৈ যাব আজিলৈ থেংক ইউ কুৱেশ্যন অলপ কম হ'ল ইয়াত মই ইমানেই হ'ব বুলি ভাবিছিলোঁ একো নাই